অৱশেষত জুবিন গাৰ্গক কেনেকৈ হত্যা কৰিলে উদ্ধাৰ হ'ল আপোনালোকে গম পাব জুবিন গাৰ্গক কেনেকৈ হত্যা কৰিলে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু প্ৰথমৰ পৰা শেষলৈকে চাই থাকিলে আপোনালোকে গম পাব জুবিন গাৰ্গক কেনেকৈ হত্যা কৰা গ'ল আপোনালোকে গম পাব ইতিমধ্যে আপোনালোকে হয়তো নিউজবিলাক যদি চাই আছে ত' আপোনালোকে কথাটো অলৰেডি গমো পাইছে চাগে কিন্তু যোনসকলে গম পোৱা নাই এই ভিডিঅ'টো চালে গম পাব জুবিন গাৰ্গক কেনেকৈ হত্যা কৰা গৈছিল ভিডিঅ'টো এৰি নিদিব প্ৰথমৰ পৰা শেষলৈকে চাই থাকক আৰু প্ৰথমৰ পৰা শেষলৈকে চাই থাকিলেহে আপোনালোকে গম পাব জুবিন গাৰ্গক কেনেকৈ হত্যা কৰা গ'ল কি আচৰিত ভাবিলেই বুকু কঁপি উঠা কেনেকৈ এই কথা চিন্তাত আহিল আচৰিত কিন্তু এক মুহূৰ্তলৈ ষ্টপ হৈ যাবৰ কাৰণে বাধ্য হৈছোঁ মানে এক মুহূৰ্তৰ কাৰণে এনেকৈ ভাবিবৰ কাৰণে বাধ্য হৈ গৈছোঁ এইটো কেতিয়াও আমি সপোনতো এইটো ভবা নাছিলোঁ এইটো কেতিয়াও ভবা নাছিলোঁ এনেকুৱা এটা কৰিব বুলি কিন্তু এতিয়া এনেকুৱা এটা কৰা গ'ল হয় আপোনালোকে গম পাব এতিয়াই গম পাব জুবিন গাৰ্গক কেনেকৈ হত্যা কৰা গ'ল আপোনালোকে গম পাব কিমান মানে এইটো কিমান নিষ্ঠুৰ কিমান অসুৰ হ'লে এনেকুৱা কাম কৰিব পাৰে আচলতে জুবিন দাই মানে নিজৰ লগত মানে কাল লৈ ফুইছিল মানে ফেটিহাপ ফেটিহাপ লৈ ফুইছিল লগত মানে ফেটিহাপ পুহিছিল গাখীৰ খুৱাই মানে সাপ পুহি আছিল জুবিন দাই গাখীৰ খুৱাই মানে সাপ পুহি আছিল ইমানখিনিয়ে ক'লোঁ বহুত বেয়া লাগিছে আচলতে কথাখিনি এতিয়া গম পোৱাৰ পাছত অতিকৈ দুখ লাগিছে বেয়া লাগিছে আচলতে আমি অসমবাসীৰ ৰাইজে যিটো কথা ভাবিছিলোঁ সেই কথাটোৱেই সম্ভৱ হ'বলৈ গৈ আছে আপোনালোকক এতিয়া মই কৈ দিছোঁ যেন জুবিন গাৰ্গক কেনেকৈ হত্যা কৰা গ'ল কেনেকৈ কি কৰিলে আচলতে এই কথাটো কিমান সত্য কিমান অসত্য মই নাজানো নিউজত পাইছোঁ আৰু লগতে জুবিন গাৰ্গৰ মানে বাদ্যযন্ত্ৰ বজোৱা শেখৰজ্যোতি গোস্বামী শেখৰজ্যোতি গোস্বামীয়ে কৈছে জুবিন গাৰ্গক বিষ খুৱাই মাৰিলে বুলি আচলতে এইটো কিমান সত্য কিমান অসত্য নাজানো আচলতে এইটো শেখৰজ্যোতি গোস্বামীয়ে এই কথাটো কৈছে বুলি কৈছে চি আই ডিক চি আই ডি জাৰাত এইটো মুখ খুলিছে আৰু অলৰেডি এটা কথা ভাল লাগিছে শ্যমনু মহন্ত সিদ্ধাৰ্থ শৰ্মাৰ ওপৰত নতুন ধাৰা সংযোজন কৰিছে আৰু যিটো ধাৰা সংযোজন কৰিছে নহয় সেই ধাৰাটো হত্যাকাণ্ডৰ গোচৰ তেন্তে তেন্তে শেখজ্যোতি গোস্বামীয়ে কোৱা কথাখিনি মিলি পৰিছে আৰু যিহেতুকে যোনটো গোচৰ লগাইছে সেই গোচৰটো হত্যাকাণ্ডৰ লোকসকলৰ হত্যাকাণ্ড কৰা লোকসকলৰ ওপৰত সেই গোচৰটো লগায় তেন্তে শেখজ্যোতি গোস্বামী কোৱা কথাটো সত্য নেকি সময়ত লক্ষণীয় হ'ব সময়ত গম পাম সময়ত এই কথাটো লক্ষণীয় হ'ব কিন্তু আমি কেতিয়াও মানি ল'ব নোৱাৰোঁৱে যেন জুবিন গাৰ্গৰ মৃত্যু এইটো যেন সাধাৰণ মৃত্যু বুলি আমি কিন্তু মানি ল'ব নোৱাৰোঁ কোনো পধ্যেই নোৱাৰোঁ জুবিন গাৰ্গৰ মৃত্যুটো এইটো সাধাৰণ মৃত্যু নহয় এইটোতো ডাইৰেক্ট হত্যাকাণ্ডই হ'ব লাগিব কাৰণ কেলৈ যোনবিলাক আমি ভিডিঅ' দেখা পাই আছিলোঁ সেই ভিডিঅ'বিলাকতো মিছা নহয় জুবিন গাৰ্গ কিমান অসুস্থ হৈ গৈছিল সাঁতুৰিব পৰা নাই মানে মানে বেহুচ হৈ গৈছে সেইবিলাক দৃশ্য এইটো মিছা নহয় হয়নে নহয় তো তেনেকুৱা হ'ব তো এতিয়া চি আই ডি এ পূৰা তদন্ত কৰি আছে যোনখন অভিযুক্তৰ যোনখন তালিকা সেই তালিকাখন দীঘল হৈছে লিষ্টখন দীঘল হৈছে ইজনৰ পিছত সিজনক তলব কৰিছে জেৰা কৰিছে গ্ৰেপ্তাৰ কৰিছে মুঠপত জুবিন গাৰ্গৰ যোনটো মৃত্যু সেই মৃত্যুটোৰ কি মৃত্যু হয় এইটো ওলাই পৰিব লাগে আৰু যদিহে শেখৰজ্যোতি গোস্বামীয়ে কোৱা কথাটো যদি সত্য হয় ঠিক আছে শেখজ্যোতি গোস্বামীয়ে যোনখিনি কথা কৈছেই বি এৰ লগত কিবা বিষ মিহলাই দিয়াৰ কথা কৈছে আৰু লগতে শ্যামকানু মহন্তও জড়িত আছে বুলি কৈ দিছে যদিহে এই কথাখিনি যদি সত্য হয় তেন্তে কিমান এটা ভয়ংকৰ কথা চাওকচোন তো এনেকৈ দেখোন কাকো বিশ্বাস কৰিবই নোৱাৰিম দেখোন এতিয়া জুবিন গাৰ্গে কিমান ভাল পাই হ'লে সিদ্ধাৰ্থ শৰ্মাক কিবা এটা কথা ক'লে ডাইৰেক্ট মোৰ মেনেজাৰে গম পাব দেই তেনেকৈ বুলি কয় কিমান ভাল পায় হ'লে তো ইমান ভাল পোৱাৰ পাছতো সিদ্ধাৰ্থ শৰ্মাই এই কামটো কিয় কৰিলে এইটো কিন্তু বৰ ডাঙৰ কথা আৰু কৰিলে কি কাৰণত কি শত্ৰুতা কি কাৰণত কাৰণটো লাগিবতো কিয় এনে কাম কৰিলে কাৰণটো কি মুঠপত ৰাইজেতো গম পাব লাগিব যিকোনো প্ৰকাৰে নহওক কিয় গম পাব লাগিব মুঠপত দুখীয়া শাস্তি পাব লাগিব ইমানখিনিয়ে ক'লোঁ দুখীয়া মুঠপত শাস্তি পাবই লাগিব ইমানখিনিয়ে ক'লোঁ দুখীয়া শাস্তি পাবই লাগিব নেমানো দুখীয়া শাস্তি পাবই লাগিব এইটো নেমানোৱে দুখীয়া শাস্তি পাবই লাগিব এইটোৱে ক'লোঁ আৰু আপোনালোকে আপোনালোকৰ মন্তব্যবিলাক কমেণ্ট বক্সত দিবচোন আপোনালোকে আপোনালোকৰ মন্তব্যবিলাক কমেণ্ট বক্সত দিব যাতে এই কালপিতকেইটাই কি শাস্তি পালে মানে শাস্তি হ'ব আচলতে এনেতো জাহাঁ তাহতি শাস্তি দিলেতো কাম নাই নহয় জেলত ভৰাই দিলে জেলতহে থাকিব এনেকুৱা এটা শাস্তি দিব লাগিব যাতে সেই শাস্তিটো শুনিলেই বুক কপি উঠা শুনিলেই গাৰ নোম হিয়ৰি উঠা শুনিলেই মানে ভয়ত কঁপি উঠা তেনেকুৱা এটা শাস্তি দিব লাগিব ইমানখিনিয়ে ক'লোঁ আচলতে আৰু এই কথাটো যদি সত্য হয় তেতিয়াহ'লে সিহঁতক পূৰা কঠোৰতকৈ কঠোৰত্তম শাস্তি দিব লাগিবই আৰু এইটো বৰ সঁচাকৈ দেই কথাটো এনে ভাবি দিয়কচোন এনেকৈ দেখোন মানুহক বিশ্বাস কৰিব নোৱাৰিম ন আমিতো মানুহক বিশ্বাস কৰিব লাগিব যদি বিশ্বাসটো যদি বিশ্বাসটোৱে যদি নাথাকে কেনেকুৱা কথা হ'ব বাৰু এইটোতো বৰ ডাঙৰ কথা নহয় ভাবিবলৈ গ'লে হয় নকওঁকচোন আপোনালোকে জুবিন গাৰ্গে যি নেকি গোটেইখিনিয়ে দেখোন চিধা সিদ্ধাৰ্থ শৰ্মাকে চঞ্জাই দিয়ে একোডালেই নাথাকে অৱশেষত নিজৰ বেংক একাউণ্টতো পইচাই নাই দেখোন অঁ গাড়ীও লৈছে লোন লয় ঘৰো সম্পূৰ্ণ নহ'ল তেনেকুৱা এজন মানুহক জুবিন দাই কিয় অনিয়া কৰিলে এনেকুৱা এটা কাম কৰিবৰ কাৰণে জুবিন দাক যেন এনেকুৱা এটা কাম কৰিলে আচলতে এতিয়া জুবিন দাৰ মৃত্যুটোৱে বহুতো ডাঙৰ ডাঙৰ মানুহৰ এতিয়া মুখাখন খোলুকাই থৈ গৈছে কিন্তু দেই জুবিন দাৰ এই মৃত্যুটোৱে বহুত মানুহৰ মুখাখন খুলি দিছে অঁ আমি এতিয়া কিমানখিনি অভিনেত্ৰীৰ পৰা আদি কৰি কিমান লোকৰ আচল চৰিত্ৰ কথা গম পাই গ'লোঁ জুবিন দাৰ মৃত্যুৱে কিন্তু বহুত ভাল ভাল মানুহৰ মুখা খুলি থৈ গৈছে আচলতে মইতো জুবিনদাক মই ভগৱান মানুহ আপোনালোকে মন কৰিবচোন ঠিক আছে এইটো কথা মন কৰিবচোন এনেকুৱা ভাল ভাল মানুহক কিয় এনেকুৱা কৰে বাৰু এইটো মন কৰিবচোন যেনকৈ নিজৰ কথাই নাভাবে নিজৰ কথা নাভাবি আনৰ কথা ভাবি থাকোঁতেই মানে দিন পাৰ হৈ গুচি গ'ল মৃত্যু হৈ গ'লগৈ নিজৰ কথা নেভাবেই নিজলৈ নেহাচেই অকল আনৰ কথাই চিন্তা কৰি থাকে সেই সেই মানুহজনক এনেকুৱা এটা কাম কৰি পেলাইছে বহুত এটা দুখৰ কথা মুঠৱে এইটোৱে ক'লোঁ জুবিন দাৰে ন্যায় পাবই জুবিন দাৰ যোনটো এই মৃত্যুৰ তদন্ত হ'বই ন্যায় পাবই আৰু অলৰেডি ওলাই পৰিছে আৰু আজি পষ্টমৰ্টম যি গুৱাহাটীত কৰা যোন গুৱাহাটী মেডিকেলত মেডিকেল গুৱাহাটী মেডিকেল কলেজত প'ষ্টমৰ্টম কৰা সেই ৰিপ'ৰ্টটো আজি ওলাব ৰিপৰ্টত কি আছে আচলতে গৰিমা বৌক অৰ্পণ কৰিব গৰিমা বৌৱে ৰাজহুৱা কৰাই নকৰে কিন্তু নাজানো কিন্তু হ'লেও ৰাজহুৱা কৰিলে ভাল লাগিব আৰু গৰিমা ববু মানে অনুমতি সাপেক্ষে ৰাজহুৱা কৰিব মানে গৰিমা বৌয়ে কৰিব কিন্তু কৰাই নকৰে কিন্তু নাজানো কিন্তু ৰাজহুৱা কৰা কৰিলে চাগে ভাল হ'ব চাগে কাৰণ কেলৈ জুবিনদা কিন্তু অকল গৰিমা বৌৱে মানুহজন নহয়তো গোটেই অসমবাসীৰ ৰাইজৰ হয় এজন ভগৱান হয় ত' সেইটো কাৰণে অনুৰোধ কৰিছোঁ পাৰিলে ৰাজহুৱা কৰিলে ভাল লাগে ভাল হ'ব চাগে মই ইমান এটা নাজানো বাৰু আপোনালোকে আপোনালোকৰ মন্তব্যখিনি দি দিব ধন্যবাদ